নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই বনাব লৈছোঁ জাতিলাও বাকলিৰ লগত সয়াবিন আৰু আলুৰ এটা চব্জি। তাৰ বাবে লাগিব সয়াবিন। মই এইখিনি আগতীয়াকৈ তিয়াই থৈছিলোঁ আৰু এই জাতিলাও বাকলিখিনি ধুনীয়াকৈ কাটি ধুই মই এইখিনি মিহি মিহিকৈ কাটি ল'ম। আলুটো মিহিকৈ কাটি ল'ম। পিঁয়াজ এটা লৈছোঁ, জলকীয়া দুটা লৈছোঁ, জিৰা এচামুচ লৈছোঁ, হালধি এচামুচ লৈছোঁ। এয়া কেৰাহীত তেল গৰম হ'ল। এতিয়া মই ইয়াত দিম পিঁয়াজখিনি। লগতে জলকীয়া দুটাও দি দিছোঁ। এতিয়া দিম জাতিলাও বাকলিখিনি মই মিহি মিহিকৈ কুটি লৈছিলোঁ। আলুখিনি দি দিম। এতিয়া মই ইয়াত সয়াবিনখিনি দি দিম। হালধি, জিৰা গুড়া, নিমখ, এইখিনি এতিয়া মই ঢাকোন মাৰি দিম। এইখিনি আৰু অলপ টাইম ভাজিব লাগিব। মই আকৌ ঢাকোনখন মাৰি দিম। মোৰ এইখিনি ভাজি হৈছেই। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যদি মোৰ ৰেচিপিবোৰ আপোনালোকৰ ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। এইখিনি মোৰ ভাজি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিম। এয়া জাতিলাও বাকলিৰ লগত সয়াবিন আৰু আলুৰ চব্জি বনাই হৈ গ'ল। আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আকৌ নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।
ধন্যবাদ।